মোক বেছি হানি খুশি কথা কৈ থাকিলে মই কিন্তু কথাবোৰ বেকাকৈ ভাবিবলৈ বাধ্য হ'ম। বিদ্যুতহঁতৰ ঘৰখনত কিবা এটা খেলিমেলি আছে, সেইকাৰণে আজিলৈকে সিহঁতৰ ঘৰলৈ মোক মতা নাই। মোৰ হীৰাই হীৰাই আই মাতৃৰ অহংকাৰী তেজ বৈ আছে কাৰণেই মই আজি বেছি অহংকাৰী। একমাত্ৰ তোমাৰ ক্ষেত্ৰত জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।